নমস্কাৰ চিটি 18 হৈতে ষ্টুডিঅত মই প্ৰিয়াঙ্কা হোটেল গেটৱে গ্ৰেণ্ডৰ অব্যাহত আছে কংগ্ৰেছ মহাজোঁটৰ বৈঠক আহন ভাগ বতৰাক লৈ এতিয়া গুৰুত্বপূৰ্ণ বৈঠক অব্যাহত আছে হোটেল গেটৱে গ্ৰেণ্ডৰ কংগ্ৰেছ AIDF আৰু বাও দলসমূহৰ মাজত বৈঠক অনুষ্ঠিত হৈছে পুনৰ জনাইছো হোটেল গেটৱে গ্ৰেণ্ডৰ অব্যাহত আছে কংগ্ৰেছ আৰু মহাজোঁটৰ বৈঠক আহন ভাগ বতৰাক লৈ অনুষ্ঠিত হৈছে এই গুৰুত্বপূৰ্ণ বৈঠক কংগ্ৰেছ AIDF আৰু বাও দলসমূহৰ মাজত অনুষ্ঠিত হৈছে এই বৈঠক হোটেল গেটৱে গ্ৰেণ্ডৰ অব্যাহত আছে কংগ্ৰেছ আৰু মহাজোঁটৰ বৈঠক আহন ভাগ বতৰাক লৈ অনুষ্ঠিত হৈছে এই গুৰুত্বপূৰ্ণ বৈঠক এই বৈঠকত ভাগ লৈছে কংগ্ৰেছ AIDF আৰু বাও দলসমূহে কৰ্মীসকলে ইতিমধ্যে বৈঠক অনুষ্ঠিত হৈছে হোটেল গেটৱে গ্ৰেণ্ডৰ আহন ভাগ বতৰাক লৈ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে অব্যাহত আছে এই বৈঠক হোটেল গেটৱে গ্ৰেণ্ডৰ মহাজোঁটৰ বৈঠক কংগ্ৰেছ মহাজোঁটৰ বৈঠক অব্যাহত আছে এই মুহূৰ্তলৈকে অব্যাহত আছে কংগ্ৰেছ মহাজোঁটৰ বৈঠক আহন ভাগ বতৰাক লৈ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে কংগ্ৰেছ AIDF আৰু বাও দলসমূহৰ মাজত অনুষ্ঠিত হৈছে এই বৈঠক আপোনালোকে দেখিবলৈ পাইছে হোটেল গেটৱে দৃশ্য এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে বৈঠকত অংশগ্ৰহণ কৰিছে কংগ্ৰেছ AIDF আৰু বাও দলসমূহৰ কৰ্মীসকলে নেতাসকলে উপস্থিত আছে এই বৈঠকত অনুষ্ঠিত হৈ আছে মহাজোঁটৰ বৈঠক আমি কথা পাতিম আমাৰ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে ঋত্বিক আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এতিয়া অব্যাহত আছে কংগ্ৰেছ মহাজোঁটৰ বৈঠক ইতিমধ্যে প্ৰাৰ্থী তালিকা চূড়ান্ত কৰা হৈছে গতিকে বৈঠকৰ মাজত আৰু কি আলোচনা কৰা হৈছে বা আপোনাৰ হাতত সবিশেষ তথ্য কি আছে চাওক প্ৰিয়ংকা পুৱাৰ ভাগৰ পৰাই আজি এই যি বৈঠক সেই বৈঠক ইয়াত অব্যাহত আছে কংগ্ৰেছৰ লগত আন যিসকল ৰাজনৈতিক দল আছিল মহাজোঁটবন্ধনৰ সেই দলসমূহৰ লগত আলোচনা চলি আছে তেওঁলোকৰ ছিট শ্বেয়াৰিঙৰ ওপৰত আলোচনা হ'ল ইতিমধ্যে আপুনি উল্লেখো কৰিছে যে যি বাওঁপন্থী দল আছে বাওঁপন্থী দলকেইটাক চাৰিটা ছিট ইতিমধ্যে এৰি দিয়াৰ কথা ইতিমধ্যে সিদ্ধান্ত লোৱা হৈছে আৰু বৰ্তমান সময়ত যি আঞ্চলিক গণ মৰ্চা আছে তাৰ নেতৃত্বৰ লগত ইয়াত কথা পাতি আছে সাংসদ অজিত কুমাৰ ভূঞা মঞ্জিত মহন্তকে ধৰি আন যিসকল তেওঁলোকৰ নেতা আছে সেই নেতাৰ লগত ইতিমধ্যে বৰ্তমান সময়ত কংগ্ৰেছৰ যি আলোচনা সেই আলোচনা ইতিমধ্যে চলি আছে আৰু আমি যি তথ্য লাভ কৰিছোঁ কংগ্ৰেছৰ পৰা প্ৰায় দহটা আঠৰ পৰা দহটা সমষ্টি বিচাৰিব আৰু সেই সমষ্টিকেইটাৰ লগত সমষ্টিকেইটাৰ লৈ পেলাই এতিয়া আলোচনা বৰ্তমান চলি আছে আৰু তাৰ সমান্তৰালভাৱে কংগ্ৰেছৰ ফালৰ পৰাও তেওঁলোকৰ কোন কোন প্ৰাৰ্থী দিব ইতিমধ্যে সেইখিনি চূড়ান্ত তালিকাও প্ৰস্তুত হৈ আছে হয়তো আজি নিশাৰ ভিতৰতেই কংগ্ৰেছৰ ফালৰ পৰা তেওঁলোকৰ প্ৰাৰ্থীৰ নাম প্ৰথম পৰ্যায়ৰ যিসকল প্ৰাৰ্থী হ'ব প্ৰাৰ্থিত্ব লাভ কৰিব তেওঁলোকৰ নাম প্ৰকাশ কৰিব আৰু বৰ্তমান সময়ত পুনৰধাৰে কংগ্ৰেছক কংগ্ৰেছৰ লগত মহা যি মিত্ৰ জোঁট আছে তাৰ তেওঁলোকৰ বৈঠক ধাৰাবাহিকভাৱে চলি আছে কিন্তু বৰ্তমান সময়লৈকে AIDF আৰু BPFৰ কোনো লোক ইয়াত অহা নাই আৰু তেওঁলোকৰ লগত ছিট শ্বেয়াৰিঙৰ সন্দৰ্ভত হয়তো পৃথকভাৱে আকৌ আলোচনা হ'ব পাৰে কিন্তু বৰ্তমান সময়লৈকে তেওঁলোকৰ কোনো প্ৰতিনিধি ইয়াত আহি উপস্থিত হোৱা নাই হয় ঋত্বিক যিহেতু এতিয়াও অব্যাহত আছে বৈঠক এতিয়াও চলি আছে গতিকে কিমান সময়লৈকে আনুষ্ঠানিকভাৱে তেওঁলোকে চূড়ান্ত কৰিব সেই বিষয়ে কিবা গম পাইছে নেকি চাওক প্ৰিয়ংকা বৰ্তমান সময়লৈকে সেইটো কোৱাটো কঠিন যে কিমান সময় লাগিব কাৰণ তেওঁলোকৰ যি নেগ'চিয়েশ্যন সেই নেগ'চিয়েশ্যন চলি আছে নেগ'চিয়েশ্যন কৰোঁতে সময় লাগে আৰু যি কোৱা হৈছে যে আজিৰ ভিতৰতে এই যি ধৰণৰ ছিট শ্বেয়াৰিঙৰ নেগ'চিয়েশ্যন সেই ছিট শ্বেয়াৰিঙৰ নেগ'চিয়েশ্যন সম্পূৰ্ণ কৰিব হয়তো আমি আশা কৰিছোঁ আৰু আগন্তুক এঘণ্টাৰ পৰা দুঘণ্টাৰ ভিতৰত হয়তো তেওঁলোকৰ এই যি আলোচনা সেই আলোচনা সমাপ্ত হ'ব আৰু তেওঁলোকৰ পৰা আমি জানিব পাৰিম যে তেওঁলোকে কি ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিলে
হয় ঋতিক ধন্যবাদ জানাইছো এয়া আছে ঋতিক কৌশিক হোটেল গেটওয়ের পৰা আপোনালোকে দেখিলে পুনপটিয়া সম্প্রচার আৰু পুনৰ জানাইছো হোটেল গেটওয়ে গ্ৰেণ্ডিয়ৰত অব্যাহত আছে কংগ্ৰেছ মহাজোঁটৰ বৈঠক আখন ভাগবতৰাক লৈ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈ আছে আৰু নিখাৰ ভাগলৈ হয়তো সুৰান্ত প্ৰাৰ্থী তালিকা আমাৰ হাতলৈ আহিব কংগ্ৰেছ এআইডিএফ আৰু বাও দলসমূহৰ মাজত এই বৈঠক অনুষ্ঠিত হৈ আছে বিজেপি প্রার্থী তালিকা প্রায় চূড়ান্ত হয়ে পড়েছে বটর রবা প্রতিদ্বন্দ্বিতা করব আঙুর লতা ডেকায় পূব গুয়াহাটীত বিজেপি সিদ্ধার্থ ভট্টাচার্য পশ্চিম গুয়াহাটীত অগপর রমেন্দ্র নারায়ণ কলিতা দিসপুরত বিধায়ক অতুল বরার প্রার্থিত্ব নলবাৰীত জয়ন্ত মল্ল বরুয়ার প্রার্থিত্ব মার্ঘেরিটাত বিজেপির ভাস্কর শর্মা যোরহাটত হিতেন্দ্র নাথ গোস্বামী বোকাজানত নুমল মমিন কমলপুরত বিজেপির দিগন্ত কলিতা অগপর হাতলৈ যাব হাজু ব্রহ্মপুরত জিতু গোস্বামীর প্রবল সম্ভাবনা আছে রহা আর সামগুরি অগপক এরি দিছে বিজেপিয়ে নাজিরাত ময়ূর বরগোহাঁয় প্রার্থিত্ব লক্ষিমপুরের মানব ডেকাক প্রার্থিত্ব দিয়া হব টিয়কত নতুন প্রার্থী অগপর রেণুপমা রাজখার সলনি দিব নতুন মুখ অগপ এরিছে পাটাচার কুচিও ঢেকিয়াজুলিত অশোক সিংহাল বরসলাত কিশোর উপাধ্যায় চতিয়াত পদ্ম হাজরিকা বিহালীত রঞ্জিত দত্ত সামগুরীত অগপর মণি মাধব মহন্ত কলিয়াবরত কেশব মহন্ত বোকাঘাটত অতুল বরা খোমটাইত মৃণাল শইকীয়া মাজুলীত সর্বানন্দ সোণোৱাল টিয়কত অগপর শ্যামকানু মহন্ত আমগুৰিত অগপৰ প্ৰদীপ হাজৰিকা মা মৰা যোগেন মহন থাউৰাত কুশল দুৱৰী শিৱসাগৰ তপন গগৈ নাওবছাইত অগপৰ জয়ন্ত খাউণ্ড লক্ষীমপুৰত মানৱ ডেকা ঢকুৱাখানাত নৱদলে ধেমাজিত ৰণোজ পেগু জোনাইত ভুৱন পেগু মৰাণত সুভাষ দত্ত ডিব্ৰুগড়ত প্ৰশান্ত ফুকন লাহোৱালত ঋতুপৰ্ণ বৰুৱা টিংখাঙত বিমল বৰা নাহৰকটীয়াত বিকুল ডেকা তৰংগ গগৈ তিনিচুকীয়াত পুলক গোহাঁই ডুমডুমাত সঞ্জয় কিষাণ আৰু শদিয়াত বলিন চেতিয়া আৰু এই বিষয়ে আমি সবিশেষ আলোচনা কৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক নবজিৎ ভাগৱতীৰ সৈতে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ইতিমধ্যে চূড়ান্ত প্ৰায় তালিকা সম্পূৰ্ণ হৈছে তথাপি নতুন মুখে প্ৰাধান্য পাইছে এইবাৰ আপোনাৰ হাতত আৰু খবৰ কি আছে হয় প্ৰিয়ংকা ইতিমধ্যে বিজেপিৰ তালিকা প্ৰথম পৰ্যায়ৰ নিৰ্বাচন বা দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন তেওঁলোকৰ তালিকা প্ৰায় চূড়ান্ত হৈছে এইবাবে কৈছোঁ যে তেখেতসকলৰ এখন নিৰ্বাচন কমিটিৰ বৈঠক আছে নিৰ্বাচন কমিটিৰ বৈঠক 6 বজাৰ পৰা হ'ব য'ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত থাকিব আৰু সেই বৈঠকখনতে চিল মোহৰ মালা লাগিব অৰ্থাৎ কোন প্ৰাৰ্থিত্ব পাব ইয়াৰে এটা দুটাকৈ দুই এটা সমষ্টিৰ এটা বা দুটা নামো আছে ঠিক তেনেধৰণৰ প্ৰাৰ্থী তালিকা চূড়ান্ত কৰা হৈছে ইতিমধ্যে বৈঠক আকৌ এখন বৈঠক চলি আছে জে পি নড্ডাৰ বাসগৃহত বৈঠক চলি আছে অমিত শ্বাহ উপস্থিত আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত আছে সেই বৈঠকত হয়তো এনে ফাইনেল লিষ্টখন হয়তো তাত ঠিক ঠাক কৰা হ'ব পাৰে তাৰপিছতে যি 6 বজাৰ পৰা বৈঠক হ'ব সেই বৈঠকত তেওঁলোকৰ যিখন লিষ্ট বিজেপিয়ে প্ৰিপেয়াৰ কৰিছে বা প্ৰস্তুত কৰি উলিয়াইছে সেই লিষ্টখনক লৈ আলোচনা হ'ব আৰু সেই বৈঠকৰে নিৰ্বাচন কমিটি অৰ্থাৎ নিৰ্বাচনক লৈ বিজেপিৰ যি একদম শীৰ্ষতম বৈঠক শীৰ্ষতম কমিটি সেই শীৰ্ষতম কমিটিখনৰ বৈঠকতে সকলো চূড়ান্ত হ'ব ইতিমধ্যে আমাৰ হাতত যি তথ্য পৰিছে তাত কেইবাটাও সমষ্টিত প্ৰায় 24-25টা সমষ্টিত বিজেপিৰ নতুন মুখে প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা পূৰ্ণ সম্ভাৱনা আছে তাৰোপৰি শিৱসাগৰ শিৱসাগৰ সমষ্টিত সাংসদ তপন কুমাৰ গগৈয়ে প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা প্ৰায় সম্ভাৱনাই নহয় প্ৰায় নিশ্চিত হৈছে আৰু ঠিক তেনেধৰণে তেওঁলোকে টিয়ক সমষ্টিত অগপক এৰি দিছে তাৰ বিপৰীতে নাহৰকটীয়া লখিমপুৰ কমলপুৰ পাটাচাৰকুচি আদি সমষ্টিত অগপৰ পৰা আৰু ব্ৰহ্মপুৰ অতি গুৰুত্বপূৰ্ণ সমষ্টি ব্ৰহ্মপুৰ সমষ্টিত বিজেপিয়ে প্ৰাৰ্থী থিয় কৰাব কিন্তু অগপৰ দুটা সমষ্টি এতিয়াও বিচাৰি আছে তাৰ ভিতৰত লখিমপুৰ আৰু কমলপুৰ সমষ্টি দুটাত বিজেপিয়ে এতিয়াও বিচাৰি আছে সেই সন্দৰ্ভত আমি শেহতীয়া তথ্য লাভ কৰা মতে সেই সন্দৰ্ভত একো মীমাংসাত উপনীত হ'ব পৰা নাই বিজেপি আৰু অগপৰ নেতৃত্ব হয়তো 6 বজাৰ যি বৈঠক আছে বৈঠকত কি সিদ্ধান্ত লয় নিৰ্বাচন কমিটিয়ে তাৰ ওপৰত বহুখিনি নিৰ্ভৰ কৰিব ইতিমধ্যে কেইবাটাও সমষ্টিত পুৰণি যি মুখ আছিল চতিয়াত পদ্ম হাজৰিকা বিয়ালিত ৰঞ্জিত দত্ত মাজুলীত সৰ্বানন্দ সোণোৱাল জালুকবাৰীত হিমন্ত বিশ্ব শৰ্মা এইবোৰ ঠিক পুৰণি মুখেই থাকিব যোৰহাটত হিতেন্দ্ৰনাথ গোস্বামীৰ প্ৰাৰ্থিত্ব পোৱাটো প্ৰায় নিশ্চিত কিন্তু তাৰ ওপৰত কেইটামান সমষ্টিত নতুনক প্ৰাৰ্থিত্ব আৰু প্ৰাধান্য দিছে প্ৰিয়ংকা হয় নিশ্চয়কৈ এতিয়া অনুষ্ঠিত হৈ আছে ইখনৰ পিছত সিখনকৈ বৈঠক আৰু হয়তো কিছু সময়ৰ পিছতহে আনুষ্ঠানিক যিখন চূড়ান্ত প্ৰাৰ্থী তালিকা সেইখন আমাৰ হাতত আহি পৰিব চূড়ান্ত প্ৰাৰ্থী তালিকা আহি পৰিব আৰু চূড়ান্ত প্ৰাৰ্থী তালিকা ঘোষণা হয়তো আজি নিশাৰ ভাগত হ'ব পাৰে আৰু নতুবা কাইলৈৰ ভাগতহে চূড়ান্ত প্ৰাৰ্থী তালিকা ঘোষণা হ'ব নিশাৰ ভাগত হোৱাৰ সম্ভাৱনা আছে যদি নিৰ্বাচন কমিটিৰ বৈঠক 10-11 বজাৰ ভিতৰত
সম্পূর্ণ হয় তেনেহলে তার পিছতে সংবাদমেল যোগে তার ঘোষণা হব পারে। সংবাদমেল এখন অনুষ্ঠিত হওয়ার কথা আছিল অগপ বিজেপি IUPPL আর GSP নেতৃত্বক লগত লৈ, কিন্তু সেই সংবাদমেল অনুষ্ঠিত করিব পৰা নগল যেহেতু বিজেপি আর অগপর মাজত সমস্ত কেন্দ্রিক আসন বুঝাবুঝি কেন্দ্রিক যে আলোচনা সেই সম্পূর্ণ হওয়া নাই বা মীমাংসা নহল, সেইভাবে সংবাদমেল অনুষ্ঠিত নহল। হয় নবজিৎ ভাগৱতী, ধন্যবাদ জানাইছো এই মুহূৰ্তত। আৰু আমি গম পালোঁ বৈঠক অনুষ্ঠিত হৈ আছে আৰু হয়তো কিছু সময়ৰ পিছত বা সংবাদ মেলৰ পিছতহে আমাৰ হাতলৈ আহিব আনুষ্ঠানিক প্ৰাৰ্থী তালিকা, আনুষ্ঠানিকভাৱে ঘোষণা কৰিব প্ৰাৰ্থী তালিকা। আহিছোঁ পৰৱৰ্তী খবৰলৈ। বিজেপিৰ সম্ভাব্য প্ৰাৰ্থী তালিকা হেডৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন শিৱসাগৰ তপন কুমাৰ গগৈ, যোৰহাটত হিতেন্দ্ৰ নাথ গোস্বামী, মাজুলী সৰ্বানন্দ সোণোৱাল, তিতাবৰত কৃষ্ণমণি চুতীয়া, মৰিয়নীত কামাখ্যা প্ৰসাদ তাছা, অলোক ঘোষ, ঢেকিয়াজুলিৰ অশোক সিংহাল, বৰচলাত কেশোৰ উপাধ্যায়, ৰঙাপাৰাত বাটা চোৰাং পল্লৱলোচন দাস, জিতেন বৰঠাকুৰ, চতিয়াত পদ্ম হাজৰিকা, বিহালীত ৰঞ্জিত দত্ত, বটৰডবাত আংকুলতা ডেকা, গহপুৰত উৎপল বৰা, গোলাঘাটত অজন্তা নেওক, বিতুপন শইকীয়া, খুমটাইত মৃণাল শইকীয়া, নাজিৰাত ময়ূৰ বৰগোহাঁই, মাহমৰাত যোগেন মহন, সোণাৰীত পৱন বেদিয়া, স্বাক্ষৰ গগৈ, থাওৰাত কুশল দুৱৰী, ঢকুৱাখানা নৱ কুমাৰ দলে, ধেমাজিত ডক্টৰ অনুজ পেগু, মৰাণত সুভাষ দত্ত, ডিব্ৰুগড়ত প্ৰশান্ত ফুকন, লাহোৱালত ঋতুপৰ্ণ বৰুৱা, দুলিয়াজানত তেৰেছ গোৱালা, ইন্দ্ৰ গগৈ, টিংখাঙত বিমল বৰা, নাহৰকটীয়াত বিপুল ডেকা, তৰংগ গগৈ, চাবুৱাত বিনোদ হাজৰিকা, পোনাকণ বৰুৱা, তিনিচুকীয়াত পুলক গোহাঁই, ডিগবৈ চুৰেণ ফুকন, অৰুণজ্যোতি মৰাণ, মাৰ্ঘেৰিটাত ভাস্কৰ শৰ্মা, ডুমডুমাত সঞ্জয় কিষাণ, শদিয়াত বলিন চেতিয়া, বিহপুৰীয়াত অমিয় ভূঞা, দেৱানন্দ হাজৰিকা, লখিমপুৰত মানৱ ডেকা, অগপৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা তেজপুৰত বৃন্দাবন গোস্বামী, বোকাঘাটত অতুল বৰা, কলিয়াবৰত কেশৱ মহন্ত, চামগুৰিত মণিমাধৱ মহন্ত, তিয়কত শ্যামকানু মহন্ত, আমগুৰিত প্ৰদীপ হাজৰিকা, বঙাইগাঁৱত ফণীভূষণ চৌধুৰী, বৰপেটাত গুণীন্দ্ৰ দাস, পশ্চিম গুৱাহাটীত ৰমেন্দ্ৰ নাৰায়ণ কলিতা। GMCHত ইতিমধ্যে সমাপ্ত হৈছে অখিল গগৈৰ সৈতে লুৰিণজ্যোতি গগৈৰ বৈঠক। বৈঠকত AJP ৰাইজৰ দলৰ মিত্ৰতা সন্দৰ্ভত আলোচনা। অখিল গগৈ পত্ৰৰ পাছতে ধূসৰ হৈ পৰিছিল দুই দলৰ মিত্ৰতা। AIDF অবিহনে কংগ্ৰেছ মহাজোঁটৰ প্ৰস্তাৱ দিছিল অখিলে। আনহাতে কংগ্ৰেছ AIDF উভয়ৰে বিৰোধিতা কৰি আহিছে অসম জাতীয় পৰিষদে। মহাজোঁটলৈ মুকলি পত্ৰ প্ৰেৰণ কৰাটো অখিল গগৈ অপৰিপক্কতাহে প্ৰকট কৰি তুলিছিল। এই মন্তব্য আঞ্চলিক গণমৰ্চাৰ মুখ্য আহ্বায়ক অজিত কুমাৰ ভূঞাৰ। AIDF-এ কোনো ধৰণৰ জাতি বিৰোধী কাম কৰা নাই বুলি মন্তব্য কৰি অজিত ভূঞাই কয় যে দীৰ্ঘ সময় ধৰি কাৰাৰুদ্ধ হৈ থকা বাবে হয়তো অখিলে বুজি পোৱা নাই ৰাজ্যৰ ৰাজনীতিৰ বাস্তৱ পৰিস্থিতি। অখিল গগৈৰ এনে স্থিতিয়ে বিৰোধীৰ ভোট বিভাজনহে কৰিব বুলিও ক্ষোভ প্ৰকাশ কৰে অজিত ভূঞাই। হঠাৎ অখিল গগৈ এই মানসিক পৰিৱৰ্তন কিয় হ'ল, এই প্ৰশ্নটো চাৰিওফালে উত্থাপিত হৈছে। আৰু যিসকল পৰিৱৰ্তনকামী মানুহ, যিসকলে বিৰোধী ঐক্যত গুৰুত্ব আৰোপ কৰিছে, বিজেপিক প্ৰতিহত কৰাৰ স্বাৰ্থত সকলোৱে ঐক্য বিচাৰিছে, তেওঁলোকে এক প্ৰকাৰে আচৰিত হৈছে। আৰু তেওঁলোকৰ মুখ্য উপদেষ্টা ডক্টৰ হীৰেণ গোহাঁই ইতিমধ্যে সেই স্থিতিক সমালোচনা কৰি পেলাই তেওঁ পদত্যাগ কৰিছে। গতিকে আপুনি সুধিছে যে আমাৰ প্ৰতিক্ৰিয়া কি, আমি ক'ম যে অখিল গগৈয়ে এটা বন্দিত্ব জীৱন কটাইছে। তেওঁ হয়তো বাহিৰত কি হৈছে কিমান দূৰ জানে মই নাজানো, কিন্তু তেওঁ যিটো কথা কৈছে এইটো এটা অপৰিপক্ক চিন্তাৰ পৰিচায়ক। আৰু যিটো পৰ্যায়ত তেওঁ এই কথাটো কৈছে ইতিমধ্যে বিৰোধীসকল যথেষ্টখিনি আগবাঢ়িছে। আৰু তেওঁ এটা সময়ত বিজেপিৰ প্ৰাৰ্থীক ভোট দিবলৈ কৈছিল পৰিস্থিতি চাই। আৰু তাতকৈ ডাঙৰ কথা যে যি আজমল বদৰুদ্দিন আজমলৰ বিৰোধিতা কৰিছে তেওঁ 2016-14 চনৰ নিৰ্বাচনত ধুবুৰীৰ পৰা বদৰুদ্দিন আজমলৰ প্ৰাৰ্থিত্বক তেওঁ সমৰ্থন জনাইছিল আৰু ৰাইজক তেওঁক ভোট দিবৰ বাবে অনুৰোধ কৰিছিল। কোনবোৰ বিষয়ত আমাক স্পষ্টকৈ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈয়ে ক'ব লাগে যে বদৰুদ্দিন আজমলে অসমৰ জাতীয় সমস্যা বা আঞ্চলিক সমস্যা কোনটো বিৰোধিতা কৰিছে, NRC-ত কৰিছে তেওঁ নে বিজেপিয়ে যিবিলাক অপকৰ্ম কৰিছে যাৰ কাৰণে আজি সকলো মিলিত হৈছে, তাত বদৰুদ্দিন আজমলৰ দলে NRC-ৰ ক্ষেত্ৰত কি কৰিছে, অসম চুক্তি তেওঁ বিৰোধিতা কৰিছে নেকি,
নাগরিকত্ব সংশোধনী আইনের কি কয় সমর্থন করেছে নেকি, এই ধরনের এজন মানুষ চাব লাগিব। আর অসমীয়া ভাষা সংস্কৃতির বিরুদ্ধে কত মানে আমার বিরুদ্ধে কত স্থিতি লৈছে এই কথা আমার জানা উচিত। বিরোধী মহাজোটৰ পৰা আঠ নখন আসন বিচাৰিছে আঞ্চলিক গণমৰ্চাই। এই আসন কেইখন হল দিশপুৰ, পশ্চিম গুৱাহাটী, হাজু, মাহমৰা, চিপাজাৰ, বটদ্ৰৱা অন্যতম। অনানুষ্ঠানিকভাৱে আমি টেলিফোনত কথা পাতিছো দুই এটা, আৰু আমাৰ স্থিতি আমি প্ৰকাশ কৰিছো। কিন্তু কালি ওলাইছে যে কংগ্ৰেছে এশজনীয়া এখন তালিকাত পেনেল এটা বনাইছে, আৰু যি নহওক আজি আমাক তেওঁলোকে আমন্ত্ৰণ জনাইছে। ইতিমধ্যে বোধকৰ চি পি এম আৰু চি পি আই তেওঁলোকৰ মাজত আলোচনা অনুষ্ঠিত হৈ গৈছে। চি পি আই এম এল আছে আৰু আমাকো মাতিছে, কাৰণে আমি এতিয়া আহিছোঁ আলোচনাত বহিবৰ কাৰণে। আমি আগতে কৈছোঁ যে আমি যদিও আঠ দহজনৰ এখন তালিকা দিছোঁ, এৰা ধৰা নিশ্চয় হ'ব লাগিব এলায়েন্সত, আৰু কোন প্ৰাৰ্থী কেনেকৈ জিকিব নে নিজিকে সেই সম্ভাৱনাও আমি চাব লাগিব। গতিকে গোটেইবোৰ চালি জাৰি চাই আমি কেইখনমান আসন নিশ্চয় বিচাৰিম। দিশপুর, বটদ্রৱা, কি কয় হাজু, পশ্চিম গুৱাহাটী, চিপাঝাৰ, এনেকে বিচাৰিছোঁ। আৰু আমাৰ মাজত লগত যি আঞ্চলিক অসম সংগ্ৰামী মঞ্চ আছে তেওঁলোকৰ বাবেও আমি মাহমৰা আৰু ৰঙিয়া দাবী কৰিছিলোঁ। কিন্তু ইতিমধ্যে এলায়েন্সৰ পাৰ্টনাৰ চি পি এমেও যিহেতু ৰঙিয়া বিচাৰিছে, গতিকে এই কথাবিলাক নিশ্চয় আমাৰ আলোচনাৰ টেবুলতহে মীমাংসা হ'ব। আপোনালোকে চাই আছে চিটি এইটিন। কাইলৈ ঘোষণা হ'ব অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী তালিকা। নিউজ এইটিনৰ হাতত পৰা খবৰ অনুসৰি দুলীয়াজনৰ পৰা নিৰ্বাচন খেলিব লুৰিণজ্যোতি গগৈ। শদিয়াৰ পৰা নিৰ্বাচন খেলিব সাধাৰণ সম্পাদক জগদীশ ভূঞাই। ধেমাজিৰ প্ৰাৰ্থী হ'ব চিত্ৰৰঞ্জন বসুমতাৰী। সৰুপথাৰত ৰাজু ফুকন, নাহৰকটীয়াত চন্দন সন্দিকৈ, বিহপুৰীয়াত হৰেণ চুতীয়া, নাওবৈচাত পুতুলি কায়স্থ, তিয়কত ৰাণা চাংমাই, মাহমৰাত মানিক গগৈ, মৰাণত ৰাফেল কুজুৰ, লক্ষীমপুৰত জয়ন্ত দাস অথবা লাকিমণি বৰুৱা, পূব গুৱাহাটীত অদীপ কুমাৰ ফুকন, নলবাৰীত খগেন ডেকা, ধৰ্মপুৰত ডক্টৰ শেখৰ শৰ্মা, হাজুত দুলু আহমেদ, আনকেইটা সমষ্টিৰ নাম এতিয়াও ঠিক হোৱা নাই। আৰু এই বিষয়ে আমি কথা পাতিম আমাৰ জ্যেষ্ঠ সাংবাদিক অসীম বৰাৰ সৈতে। অসীম বৰা, আপোনাৰ ওচৰলৈ আহিছোঁ, আৰু যিহেতু ইতিমধ্যে এ জি পিৰ প্ৰাৰ্থী তালিকা প্ৰায় চূড়ান্ত হৈছে, কেইবাটাও সমষ্টিৰ নাম ইতিমধ্যে তেওঁলোকে চূড়ান্ত কৰিছে, কিন্তু কেইবাটাও সমষ্টি এতিয়ালৈকে বাকী আছে, গতিকে আপোনাৰ হাতত আৰু কিবা সবিশেষ আছে নেকি? হয় প্ৰিয়ংকা, দল গঠন কৰাৰ পিছতেই প্ৰথমবাৰৰ কাৰণে নিৰ্বাচনত অৱতীৰ্ণ হ'ব অসম জাতীয় পৰিষদ। যে কা আন্দোলনৰ পটভূমিত জন্মগ্ৰহণ কৰা আঞ্চলিক এটাবাৰী দল অসম জাতীয় পৰিষদে ইতিমধ্যে নিৰ্বাচনৰ বাবে প্ৰস্তুতি চলাইছে। লুৰিণজ্যোতি গগৈৰ নেতৃত্বত নিৰ্বাচনী প্ৰস্তুতি আৰম্ভ হৈছে। বিশেষকৈ তেওঁলোকৰ বাবে এটা প্ৰত্যাহ্বান স্বৰূপ হৈছে যে তেওঁলোকে কাক ক'ত প্ৰাৰ্থিত্ব দিব। ইতিমধ্যে যদিও প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত অধিকাংশ প্ৰাৰ্থীৰ ঠিক কৰা হৈছে, তথাপিও কেইটামান সমষ্টিত তেওঁলোকে প্ৰাৰ্থীক এতিয়ালৈকে নিৰ্দিষ্ট কৰিব পৰা নাই, কিয়নো তেওঁলোকৰ দলত মিত্ৰতা পাশত আবদ্ধ হৈ আছে ৰাইজৰ দল। গতিকে ৰাইজৰ দলকো কেইবাটাও সমষ্টি এ জে পিয়ে এৰি দিব লগা হ'ব পাৰে। ইতিমধ্যে আজি অখিল গগৈৰ সৈতেও জি এম চিত গৈ লুৰিণজ্যোতি গগৈয়ে কথা পাতিছে কোনকেইটা সমষ্টি ৰাইজৰ দলে ল'ব বা আৰু কোনকেইটা সমষ্টিত এ জে পিয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰিব। কিন্তু আমাৰ হাতত পৰা তথ্য অনুসৰি প্ৰথম পৰ্যায়ত যিটো 47টা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব, আৰু এই 47টা সমষ্টিৰ ভিতৰত প্ৰায় 35টা সমষ্টিত এ জে পি আৰু ৰাইজৰ দলে প্ৰাৰ্থিত্ব দিয়াৰ কথা চিন্তা চৰ্চা কৰিছে। ইতিমধ্যে আমি আমাৰ দৰ্শকসকলক জনাইছোঁ যে ক'ত ক'ত তেওঁলোকৰ প্ৰাৰ্থী প্ৰায় চূড়ান্ত হৈছে, খালি এতিয়া ঘোষণা কৰিবলৈ আনুষ্ঠানিকতাহে ভাবি। বাকী ইয়াৰ ভিতৰত প্ৰধানকৈ লুৰিণজ্যোতি গগৈয়ে দুলীয়াজান সমষ্টিত প্ৰাৰ্থিত্ব আগবঢ়াব, আৰু ইতিমধ্যে তেওঁ এই সম্পৰ্কত সমষ্টিৰ সকলোকে জনাই দিছে। দ্বিতীয়তে আন কেইবাজনো গুৰুত্বপূৰ্ণ নেতা যিসকলে এ জে পিত যোগদান কৰি দলটোৰ হৈ কাম কৰি আছে, ৰাজু ফুকনে বৰপথাৰ সমষ্টিত সৰুপথাৰ সমষ্টিত নিৰ্বাচনত অৱতীৰ্ণ হ'ব, তেনেদৰে মানিক গগৈয়ে মাহমৰা সমষ্টিত, ধেমাজিত চিত্ত বসুমতাৰী। গতিকে যিখিনি কথা ইতিমধ্যে আপুনি উল্লেখ কৰিছেই, কিন্তু আজিৰ তাৰিখত ৰাইজৰ দলে ক'ত ক'ত প্ৰাৰ্থিত্ব দিব, যদিও অখিল গগৈয়ে শিৱসাগৰ সমষ্টিৰ পৰা মনোনয়ন আনিছে, গতিকে আন কোনকেইটা সমষ্টিত ৰাইজৰ দল আৰু জাতীয় পৰিষদে প্ৰাৰ্থিত্ব প্ৰদান কৰিব সেয়া হয়তো আৰু কিছু কাইলৈ পৰিষ্কাৰ হ'ব। কিন্তু এটা কথা ঠিক, প্ৰায় 35টামান সমষ্টিত প্ৰথমবাৰৰ বাবে ৰাজনীতি পথাৰত ভৰি দিয়া অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। হয়, ইতিমধ্যে কেইবাটাও নাম চূড়ান্ত কৰিছে যদিও কেইবাটাও সমষ্টি এতিয়াও বাকী আছে, গতিকে আনুষ্ঠানিকভাৱে যিহেতু ঘোষণা হোৱা নাই, কেতিয়ালৈ আনুষ্ঠানিকভাৱে ঘোষণা কৰাৰ সম্ভাৱনা আছে?
আমি রাইজ দলৰ নেতৃত্বৰ সৈতে কথা পাতিছিলোঁ। তেওঁলোকে জনোৱা মতে যিহেতু শেষ পৰ্যায়ত আছে, চূড়ান্ত পৰ্যায় হৈছে, এতিয়া প্ৰায় বিশটামান সমষ্টি তেওঁলোকৰ প্ৰাৰ্থী সম্পূৰ্ণ হৈছে বা তেওঁলোকৰ নাম চূড়ান্ত কৰিছে। কিন্তু ৰাইজৰ দলৰ লগত কিছু বুজা পৰাৰ কথা আছে, যিহেতু অখিল গগৈ কাৰাগাৰত আছে, জি এম চিত তেওঁ চিকিৎসাধীন হৈ আছে। গতিকে আজি অখিল গগৈয়ে দুপৰীয়াৰ ভাগত অখিল গগৈৰ লগত লুইন যদি সাক্ষাৎ কৰিছে আৰু দুয়োজনৰ বৈঠকৰ পিছত আৰু কেইটামান সমষ্টি নিৰ্দিষ্ট কৰিছে। আৰু আমাক জনোৱা মতে যে কাইলৈ সংবাদমেল যোগে প্ৰথম পৰ্যায়ৰ যিকেইটা সমষ্টিত প্ৰাৰ্থী চূড়ান্ত হ'ব, আজি ৰাতিৰ ভিতৰত চূড়ান্ত কৰিব আৰু কাইলৈ সংবাদমেল যোগে এই সমষ্টিসমূহৰ নাম ঘোষণা কৰিব। কিন্তু এটা কথা ঠিক হোৱা নাই যে 47টা সমষ্টিৰ ভিতৰত জাতীয় পৰিষদে কেইটা সমষ্টিত প্ৰাৰ্থিত্ব দিব আৰু ৰাইজৰ দলে কেইটা সমষ্টিত প্ৰাৰ্থিত্ব দিব। কিন্তু এটা কথা ঠিক যে জাতীয় পৰিষদেই প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত অধিকাংশ সমষ্টিত প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে। প্ৰিয়ংকা, হয়, অসীম বৰা, ধন্যবাদ জনাইছোঁ। আৰু ইতিমধ্যে হয়তো কাইলৈ সংবাদমেল যোগে চূড়ান্ত প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব। ধন্যবাদ জনাইছোঁ অসীম বৰা। আহিছোঁ পৰৱৰ্তী বাতৰিলৈ। যমুনামুখত আলজাজ বদৰুল হক লস্কৰৰ পাছত ডাঙৰ আজমল, মাজু আজমল আৰু সৰু আজমলক চেলেঞ্জ দিলৱাৰা বেগম চৌধুৰী। ৰাইজৰ দলৰ হৈ সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে প্ৰাক্তন অকপ বিধায়কৰ কন্যাগৰাকী। হঠাৎ আজমলৰ দুৰ্গত বেগম দিলৱাৰাৰ পদাৰ্পণ, আবিৰ্ভাৱৰ পিছতেই আজমলক চেলেঞ্জ। পিছে কোন এই দিলৱাৰা? 1996 আৰু 2001 চনত যমুনামুখত অগপৰ বিধায়ক আছিল খলিলুৰ ৰহমান চৌধুৰী। সেই খলিলুৰৰে কন্যা দিলৱাৰাই এতিয়া পিতৃৰ ফটো হাতত লৈ ৰাইজৰ দলৰ হৈ যমুনামুখত চলাইছে প্ৰচাৰ। এদিন যদি কান্দিছে, আন এদিন উদাত্ত ভাষণেৰে ভোটাৰৰ মন মোহাৰ চেষ্টা সমষ্টিটোৰ প্ৰাক্তন বিধায়ক খলিলুৰ ৰহমান চৌধুৰীৰ কন্যাৰ। কেৱল সভাত ভাষণ দিয়েই ক্ষান্ত নাথাকি ভোটাৰৰ পাকঘৰত সোমাই দিলৱাৰাই ৰুটি উবেলিছে। গৃহস্থৰ বিচনীৰ বা লৈ ৰুটিবেলা দিলৱাৰাই চৌকাৰ জুইত ৰুটি সেকি যেন কটাক্ষ কৰিছে প্ৰধানমন্ত্ৰীৰ উজ্জ্বলা আঁচনিক। কিন্তু দুই মিত্ৰ দলৰ ভিতৰত কোনে পাব যমুনামুখৰ টিকট? অসম জাতীয় পৰিষদে নে ৰাইজৰ দলে? তিনিদিন পূৰ্বে এ জে পিৰ আলহাজ বদৰুল হক লস্কৰে আজমল ব্ৰিগেডক চেলেঞ্জ দিয়াৰ পাছত হঠাৎ যমুনামুখত দিলৱাৰা বেগম চৌধুৰীয়ে প্ৰচাৰ চলোৱাটো তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে। কিন্তু এতিয়াও ফিল্ডত নমা নাই এ ইউ ডি এফৰ সম্ভাৱ্য প্ৰাৰ্থী সিৰাজুদ্দিন আজমল। দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। হাগ্ৰামা মহিলাৰ তীব্ৰ কটাক্ষ বিধায়ক পদ্মৰ। পামচাৰ হোৱা বল হাগ্ৰামা, পাম নথকা বল নেখেলে বিজেপিয়ে। হাগ্ৰামাই কথা কয় কিন্তু কাম কৰিব নোৱাৰে। হাগ্ৰামা মহিলাৰীক ভস্মলোচন মহিলাৰী বুলি আখ্যা দিলে বিজেপি বিধায়কগৰাকীয়ে। হাগ্ৰামা মহিলাৰীয়ে ডাঙৰ ডাঙৰ কথা কয় কিন্তু কথাৰ কোনো কাম নাই। তেওঁ এতিয়া পাম নথকা পামচাৰ বল। এই পাম নথকা পাংচাৰ বলটোকে কংগ্ৰেছে লৈ কোৰ মাৰিছে। ভৰিত দুখ পাব কংগ্ৰেছে, বিজেপিৰ একো ক্ষতি নহয়। হাগ্ৰামা মহিলাৰীক ভস্মলোচন মহিলাৰী আখ্যা দি এইদৰে আক্ৰমণ চলালে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই। যেতিয়া হাগ্ৰামা মহিলাৰী আহি পেলাই ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ইয়াত থিয় হ'ল, ময়ো ভাবি ল'লোঁ যে চাৰিদুৱাৰ পৰা এইবাৰ বিপুল ভোটত আমি আগবাঢ়ি যাব পাৰিম। তাৰপিছত দেখিলোঁ তেওঁ যিবিলাক জেগাৰ কথা কৈছিল, আঙুলিৰ মূৰত গণতি কৰিব পৰা ভোট কেইটামান পালোঁ আৰু ইয়াত আমাৰ বিপৰ্যয় হ'ল যে দি তিনিটা গাঁও পঞ্চায়তৰ কথা কৈছিল, তিনিওটা গাঁও পঞ্চায়ততে আমি হাৰি থাকিলোঁ। কোনোমতে 1818 ভোটত আমি জিকিলোঁ। তেতিয়াহে মই গম পালোঁ যে ভস্মলোচন মহিলাৰী
তেও বক্তব্য দি জিকিটা কথা কলে ইয়াতো প্রমাণ হল যোৱা কালি যেটা তেজপুৰত আজি আমাক কোনোবাই কৈছে মলো ভস্মলোচন মহিলাৰিয়ে যেতিয়া তেও বলত পাম আছিল তেতিয়া ডাঙর কথা কওঁতো নেখাটিলে এতিয়াতো তেও পামসার বল এতিয়াতো শিফট নহয় নহয় তেও বিটিআর সতিয়া সমাজে বিজেপিৰ জয় নিশ্চিত বুলি মত পোষণ কৰি পদ্ম হাজৰিকাৰ দাবী হাগ্ৰামা মহিলাৰ সতিয়া সমাজত কোনো প্ৰভাৱ পেলাব নোৱাৰে পামসার বল কংগ্ৰেছে লৈছে গোৰ মাৰি আছে ভৰিত দুখ পাব আমাৰ কি আহে যায় আমি আইয়েই ওলাই যাম আমিতো ভালেই পাইছো ৰিপুণ বৰা সভাপতি হৈ আছে আমি ভাল পাইছো কংগ্ৰেছ দলৰ চাবচোন এবাৰ দুই তাৰিখত ৰিজাল্টত কি অৱস্থা হ'ব তাতে আকৌ আৰু এটা ভস্মলোচন মাহিলাই যোগ হ'ল আৰু ভাল পাইছো আমি দেখিবচোন এবাৰ কি হ'ব ৰিজাল্ট ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট চাই থাকক চিটি 18 ঘূৰি আহিম পুনৰ এটা বিৰতিৰ পিছত